তেওঁ গুচি গ'ল। সিদ্ধি ৰসটো বাপেৰে খাই ভাল ভাল বস্তু, ক অনুচঙে কম খাবলৈ নাপালে বাপেৰৰ উঠে টিক টিককৈ খং। শৈশৱত কোলাত বহুৱাই তুমিয়ে উমলাইছিলা তোমাৰ অভিনৱ কাইদাৰে। শৈশৱ পাৰ হৈ যেতিয়া কৈশোৰ হ'লো, ফুলবোৰ দেখুৱাই শিকাইছিলা, বাৰটা নহয় 12 বাজিল, অহাকালি নহয় কালিলৈ। জীৱনৰ জটিলতাবোৰ যেতিয়া সমুখৰ বাটেৰে পাৰ হৈ যায়, বুজাইছিলা জীৱনৰ সৰলতা। এই যে কথা এটা কোৱাৰ আগত তুমি সদায় কোৱা, তই বাপুৰ ল'ৰা কাৰণেই তোক কথাটো কওঁ, সেই বিশ্বাসেই মোক দেখুৱাই দিয়ে পিতাই অনুসৰণ কৰা বাপ। পদূলিৰ বকুল জোপাত সৰাপাতে তল ভৰিল, কপৌহালেও তোমাৰ হাতৰ খুঁটখনৰ আশাত পিৰালিতে উচুপি উঠিল। তুমিনো গলা কলৈ তোমাৰ প্ৰিয় বাৰান্দাখন এৰি, পদূলিৰ জবাজোপাক এৰি, সুহৃদয়সকলক এৰি? তুমি য'তেই আছা কুশলে থাকা, হৃদয়ৰ মণিকোঠাত তুমি বৈ থাকিবা সোণাইৰ জলৰাশিৰ দৰে চিৰদিন চিৰন্তন।